তাৰমানে হেৰি লাটো নাম বাস্তৱ পেগু ঘৰৰ পৰা বোলে হেৰি লগৰ ল'ৰা এটাই বোলে ইয়াৰ দুইটা গোট খাই নদীলৈ আহিলে। নদীত আহি অকণমান গা ধুলে বোলে, তাৰপিছত গা ধুই গৰি পিনি পেলে তাৰপিছত গা ধুইছে বুলি সিহঁতৰ মা দেউতা আহি বোলে ল'ৰাটোক বোলে 4 কিলোমিটাৰ আঁঠু কাঢ়িবলৈ দিছিলে। তাৰপিছত আঁঠু কাঢ়িবলৈ দি বোলে খুব বোলে পিঠিটো পিটিলে ল'ৰাটো বোলে, বহুত পিটিলে বোলে, ল'ৰাটোক আঁঠু কাঢ়ি কাঢ়িয়ে মানে ঘৰলৈকে যাবলৈ দিছে বোলে। জিতুল মিলি, জিতুল মিলি টেঙানি নিকৰি মানে নদীত গা অকণমান ধুইছে বুলি আৰু। এই ল'ৰাটো বাস্তৱ পেগু, আৰু মোৰ টকা পইচা এতিয়া অভাৱন, মোৰ ল'ৰাটো আজি 7 দিনমান হ'বলৈ হৈ গ'ল, মই সেইকাৰণে চিভিলত দেখাব পৰা নাই। শনিবাৰ